হ্যালো বন্ধুসকল, মই ফান আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ড্ৰেগন চফট কেনেল পেটছ অফ। বন্ধুসকল, আজি এই পাপিটো দেখিছে, গোল্ডেন ৰেটিভাৰ ফিমেল ক্ৰীম কালাৰ, কি ধুনীয়া পাপিটো, ইমান দীঘল দীঘল নোমৰ দেখিছে। এই পাপিটো ৰেডি ষ্টকত আছে, দেখিছে ফিমেল হয় এজনী, আৰু বেলেগ বেলেগ মেল ফিমেলো আছে। আপোনালোক যদি কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব পাৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব। আৰু ডেলিভাৰী লাগিলে ডেলিভাৰী সকলো জেগাতে হৈ যাব। দেখিছে কি ধুনীয়া পাপিটো, ফুল হেল্ডি পাপি, দেখিছে কি ধুনীয়া ধুনীয়া ক্ৰীম কালাৰ হয়, বহুত ধুনীয়া গোল্ডেন ৰেটিভ হয়। আৰু বেলেগ ডাৰ্ক কালাৰো লাগিলেও আছে মোৰ ওচৰত, বা বেলেগ যিকোনো কালাৰো লাগিলেও আছে, আৰু বেলেগ যিকোনো ব্ৰিডৰ পাপি লাগিলেও এভেইলেবল আছে। ফুল হেল্ডি হয় পাপিটো, দেই দেখিছে বন্ধুসকল, এই পাপিটো ফুল হেল্ডি পাপি। আৰু আপোনালোকক লাগিলে মোৰ নম্বৰত কণ্টেক্ট কৰিব, আৰু ডেলিভাৰী সকলো জেগাতে হৈ যায়। আৰু বন্ধুসকল, যে বেলেগ যিকোনো ব্ৰিডৰ পাপি লাগিলেও মোৰ নম্বৰত কণ্টেক্ট কৰি দিব। আৰু বন্ধুসকল, আজিলৈ মোৰ ভিডিঅ'টো বস ইমানে। যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ কৰি দিব, আৰু মোৰ ইউটিউব চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আৰু পাপিটো দেখিছে ফুল হেল্ডি, আপোনালোকে আহি নিজে চাই মেলি লৈ যাব পাৰিব। থেংক ইউ।